অনুরাগ বুলি মই নকওঁ কিন্তু এটা কথা আমি চাব লাগিব যে বৰ্তমান গোলকীকৰণ এই গোলকীকৰণৰ ক্ষেত্ৰত মানে এতিয়া মানে সাহিত্য গোটেই দিশটো আমি দেখিছোঁ যে এতিয়া কেৱল মোবাইল বা ইণ্টাৰনেট এইবিলাকত মানে মানে সুন্দৰভাৱে স্থান পাইছে কিন্তু মন কৰিব যে গ্ৰন্থ হৰাই গ্ৰন্থ গ্ৰন্থৰ মাজে যিটো সাহিত্যৰ সৃষ্টি যিটো নেকি এটা নতুন ৰূপ সেইটোতকৈ শ্ৰেষ্ঠ সেইটোতো অমৰ একো হ'ব নোৱাৰে আৰু সেইটো থাকিব গ্ৰন্থ কেতিয়াও মৃত্যু নহয় আমাৰ কোনো প্ৰতিদ্বন্দ্বী নাই প্ৰতিদ্বন্দ্বী মানে নাই কাৰণে ভাল লাগিছে কি যে কিছুমান উঠিব খুজিছে উঠিব দিছোঁ এতিয়া ভাল লাগিব খেলি আশা কৰিব একো দৰকাৰ নাই আমি জিকিম দহটা চিট আচলতে আমি উঠিলে আমাৰ আচলতে ভাল হয় পইচা পাতি খৰচ নহ'ল হয় কিন্তু উঠিছে একো বেয়া লগা নাই মানুহ ভাল যেতিয়া প্ৰথমবাৰৰ কাৰণে নিৰ্বাচন অনুষ্ঠিত হ'ব হয় তাৰপিছত উন্নয়নৰ দিশটো কেনেধৰণে আমাৰ এটা পৰিকল্পনা আছে সেই পৰিকল্পনা এটা বিশালৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কালি সেই পৰিকল্পনাৰ কথা আমাৰ অৱগত কৰিছে যে এখন গতানুগতিক পৌৰসভা আমি বিচৰা নাই মুখ্যমন্ত্ৰীয়ে বিচৰা নাই আৰু চাব যে কৃপাঝাৰৰ সেই পৌৰসভাখন সুন্দৰ আটাইতকৈ বিজ্ঞানসন্মত পৌৰসভা হ'ব মই দৰঙী কলাকৃষ্টিৰ ওপৰত কথা এটা সুধিব খুজিছোঁ যে হেপাধূলি আৰু কালিয়া সম্পৰ্কত আপোনাৰ ভূমিকা কেনেকুৱা হৈ আছে যিটোকে থেপাধূলি আৰু কালিয়াটো আমাৰ দৰঙী কলাকৃষ্টিৰ পৰা প্ৰায় নোহোৱা হৈ গৈছে আপোনাৰ ভূমিকা কেনেকুৱা হৈ আছে আৰু সেইকাৰণে মই কৈছোঁ যে এই দুটি সম্পদ পৰম সম্পদ আমাৰ দৰঙী গতিকে থেপাধূলীয়া দল মই পুনৰ্জীৱন দান কৰিবৰ কাৰণে ইতিমধ্যে প্ৰচেষ্টা গ্ৰহণ কৰিছোঁ মই এতিয়া আমাৰ সেই যুৱ সমাজিত মানে যিগৰাকী ব্যক্তি কপাল আছে আৰু লগতে কালিয়া আমাৰ যিগৰাকী কল্যাণ নাথ তেখেতকো মই ইতিমধ্যে মানে প্ৰশিক্ষণ চলি আছে আমাৰ প্ৰায় পাঁচগৰাকী নতুন শিল্পী আৰু একেধৰণে ধুলীয়া এটা নতুন দলৰ আমি সৃষ্টি কৰিছোঁ থেপাধূলীয়া এই দুবিধৰ উপৰিও আপুনি চেষ্টা কৰিব আপোনালোকে যে মই আমাৰ অন্যান্য যিখিনি কলাকৃষ্টিখিনি যাতে এটা ব্যাপক ৰূপত আমি কৰিব পাৰোঁ তাৰ কাৰণে মই মোৰ প্ৰচেষ্টা মই ষষ্ঠবৰ্ষত ভৰি দিলে এই ষষ্ঠবৰ্ষত আমি নৱৰূপা সাহিত্য বা যিখন পত্ৰিকা নৱৰূপা এইখন প্ৰকাশ কৰা হ'ল এই নৱৰূপাখনৰ সম্পাদক উপেন শইকীয়া আৰু সহকাৰী সম্পাদক অমৰজ্যোতি ৰাজবংশী তেওঁলোকে কষ্ট কৰি এই নৱৰূপাখন পাঠকৰ হাতত তুলি দিবৰ কাৰণে সক্ষম হ'ল আৰু আজি এই অধিৱেশনৰ মুকলি হ'বলৈ নৱৰূপাখন উন্মোচন কৰা হ'ল তেওঁলোকে ইয়াৰ লগতে আমাৰ বহুদিনৰ আশা আমাৰ ভতিজা আছিল ভাইটিৰ ল'ৰা তিনয়ন ৰাজবংশী আছিল সেই অকালতে দহ বছৰ বয়সতে আমাৰ মাজৰ পৰা হেৰাই গ'ল তাৰ স্মৃতিতেই মোৰ তাৰ স্মৃতিতাল তেতিয়াই মনসংকল্প হৈছিল যে এটা জীয়াই ৰাখিব লাগিব আৰু জীয়াই ৰাখিবৰ কাৰণে এই গ্ৰন্থখনৰ সৃষ্টি কৰা হ'ল আমি আচলতে আগৰ পৰাই দুই এটা কবিতা লিখিছিলোঁ কিন্তু প্ৰকাশ কৰাৰ তেনেকুৱা মন ভাবা নাছিলোঁ কিন্তু যেতিয়া ঘটনাটো ঘটিল তাৰপিছত মনলৈ আহিল যে তাৰ নামত কেতিয়াবা কবিতাৰ জৰিয়তে এই গ্ৰন্থখন এখন গ্ৰন্থ প্ৰকাশ কৰে আৰু সেই আশালৈ বহুদিনৰ চেষ্টাত তাৰ নামত তিনয়ন নামৰ এই কাব্যগ্ৰন্থখন প্ৰকাশ কৰি আজি উন্মোচন কৰা হ'ল আৰু ইয়াত আমাৰ নৱৰূপা সাহিত্য সভাই যথেষ্ট আমাক উৎসাহ দিছে অৰিহণা যোগাইছে আৰু তেখেতসকলৰ সহযোগতেই তেখেতসকলৰ দিহা পৰামৰ্শ এই গ্ৰন্থখন উন্মোচন আজি পৰিৱেশনৰ এই পবিত্ৰ মুহূৰ্তত তাৰ স্মৃতিত এই গ্ৰন্থখন উন্মোচন কৰা কোন কোন উপস্থিত আছিলে আজি গ্ৰন্থখন উন্মোচন কৰাৰ মুহূৰ্তত বৰমাত উপস্থিত আছে দুৰ্গা বিশ্ব ডেকা নিজৰ মাত নীলিমা চহৰীয়া উপস্থিত আছে প্ৰতিজা উপস্থিত আছে আমাৰ শাখা সাহিত্য সভাৰ সভাপতি উপসভাপতি সম্পাদক সহকাৰী সম্পাদক তেখেতসকল উপস্থিত আছে আমাৰ উপেন শইকীয়া অমৰজ্যোতি ৰাজবংশী তেখেতসকল খুৰা আছে তেখেতসকল উপস্থিত আছে আদৰণ সমিতিৰ সভাপতি সহকাৰী সম্পাদক বিনয় এনেকৈ আমাৰ শাখা সাহিত্য সভাৰ কৰ্মকৰ্তাসকল উপস্থিত আছে আৰু আমাৰ এই গ্ৰন্থ উন্মোচনীৰ সভাত উপস্থিত আছে শিপাঝাৰ বিধানসভা সমষ্টিৰ বিধায়ক ডক্টৰ পৰমানন্দ দাস ৰাজবংশীদেৱ দৰং জিলা সাহিত্য সভাৰ সম্পাদক গৌতমানন্দ গোস্বামীদেৱ আমাৰ আজি গ্ৰন্থখন উন্মোচন কৰিছে ওদালগুৰি জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পুনৰাম কলিতাদেৱে ইয়াত উপস্থিত আছে নৱৰূপা সাহিত্য সভাৰ প্ৰাক্তন প্ৰতিষ্ঠাপক সভাপতি দিনেশ চহৰীয়াদেৱ আৰু দিনেশ ডেকাদেৱ তেখেত আমাৰ অসম সাহিত্য সভাৰ আজীৱন সভ্য তেখেতসকলৰ উপস্থিতিত এই গ্ৰন্থখন উন্মোচন কৰা হৈছে দেখিছিলোঁ আৰু তেতিয়াৰ পৰা গোড়া পুখুৰীত গৈ পেলাই মোৰ এটা সপোন আছিলে আৰু বিশ্বাস কৰিব যে সেই সপোনটো পূৰ্ণ কৰিবৰ কাৰণে মই যেতিয়া নিৰ্বাচিত হ'লোঁ তেতিয়াই মই তালৈ আহিছিলোঁ কেইবাৰ গৈছোঁ এই গোড়া পুখুৰীৰ কাৰণে আৰু ৰাইজক মই অনুৰোধ কৰিছিলোঁ যে আপোনালোকে গোড়া পুখুৰীত গৈ পেলাই ইয়াত আপুনিনো স্যার
মানে ডাঙৰ ডাঙৰ বিপদবিলাকৰ ক্ষেত্ৰতো হৈ যায় আজি মৰমৰে পৰমানন্দ ৰাজগন্তী এই গল্পটো যে লেখকজনৰ মনত আছে নে মই নাজানো এই গল্পকাৰজন আমাৰ পৰমানন্দ ৰাজগন্তী আৰু এটা গল্প কথা মই কওঁ গল্পকাৰজন আমাৰ ইয়াতে বসে আমাৰ এবাৰ উপেক্ষা কৰিছে চোৱা নাই তেওঁলোকে কিন্তু আগবাঢ়িছে কি পথাৰলৈ মানুহজন যে মৰিছে লগে লগে তেখেতক আমাৰ এই নগৰ ভাষা সাহিত্য সভাৰ